কৈছোঁ যে এই য'ত জেগাটোত আছোঁ ধনশিৰি নদীৰ পাৰত হাঁহচৰা গাঁৱত, ইয়াতে বোলে নদীখন 1 কিলোমিটাৰমান সোমাই আহিলে আৰু গাঁৱৰ মানুহবিলাক ইয়াৰ পৰা উঠি উঠি যাব লগা হ'ল। কিন্তু আমি যি এই 800 মিটাৰ জিঅ'ব্ৰেক প্ৰটেকশ্যন কৰিলোঁ, বাইদেউয়ে কৰাইছে, বাইদেউয়ে মোক কোৱাৰ কাৰণে মই চেংচন দিছোঁ, বাইদেউয়ে ডেফিনেটলি কৰিছে। এতিয়া আৰু গৰাখহনীয়া হোৱা নাই, মানুহখিনি ইয়াত ষ্টেবল হৈ গ'ল। আৰু অলপ মই চেষ্টা কৰিব খুজিম নদীখন অলপ কাটি দি, নদী সিপাৰে যিটো যিখিনি মাটি আছে তাত অলপ যদি কাটি দি নদীখন আৰু অলপ আগুৱাই দিব পাৰোঁ, সমস্যাটো একেবাৰে শেষ হৈ যাব। য'ত এতিয়া আমি আছোঁ তাৰ নদীত বালি পৰি যাব, এই গাঁৱৰ মানুহখিনি আৰু ভৱিষ্যতে সুৰক্ষিত হৈ যাব, কেতিয়াবা জীৱবেগৰ প্ৰটেকশ্যনো নষ্ট হয়। বহুত বেছি পানীৰ সোঁতাহি গ'লে জীৱবেগো উঠি যায়, কিন্তু নদীখন যদি অকণমান আগুৱাই গুচি যায় তেতিয়া এই বৰ্তমান য'ত নদীখন আছে তাত বালি পৰি যাব, এই গাঁওখন ভালকৈ সুৰক্ষিত হ'ব, সেইটো কৰিবলৈ মই চেষ্টা কৰিম। কেৱল ইয়াতেই নহয়, চাওক এতিয়া আমি এনেকুৱা ভাবোঁ, আগতে অসমত 30-40 মথাউৰি বছৰত ভাঙে, আমি চেষ্টা কৰোঁ মাটিৰে মথাউৰি আৰু 60 চনৰ মথাউৰি, 70 চনৰ মথাউৰি, প্ৰত্যেকটো মথাউৰি নাভাঙাকৈ ৰাখিবলৈ আমাৰ কাৰণে কষ্ট। কিন্তু আমি চেষ্টা কৰোঁ মথাউৰি যাতে কম ভাঙে, মথাউৰি কম ভাঙিলেই পানী কম হয়, কম দেখা পায়। এতিয়ালৈকে ভগৱানে কৰিলে বৰাক ভেলীত পানী হৈছে, আৰু বৰাক ভেলীৰ কৰিমগঞ্জত য'ত পানী হৈছে তাত মথাউৰি নাই। এইবাৰ অলপ মথাউৰি তাতে কৰিম, কিন্তু মেক্সিমামত মথাউৰি কৰিব পৰা জেগাই নহয়। তাৰপাছত অকল আমাৰ ব্ৰহ্মপুত্ৰ ভেলীত পানী এবাৰ দেখিছোঁ হোজাই আৰু কামপুৰত, হোজাই জিলাত আৰু নগাঁও জিলাৰ কামপুৰত, 7 কিলোমিটাৰ মথাউৰি লাগে, সেইটো আমি ইতিমধ্যে কামেই আৰম্ভ কৰি দিছোঁ। আৰু হোজাইত 14 কিলোমিটাৰ মথাউৰি লাগে, আমি চেংচন ইন প্ৰিন্সিপল চেংচন দিয়ে দিছোঁ। গতিকে লাহে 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 পানী নেদেখা ৰাইজে হয়তো হ'ব, যিমানখিনি পাৰোঁ চেষ্টা কৰি আছোঁ। বাইদেউৰ কাৰণে হৈছে, মই জাষ্ট বাইদেউ দেখাব লৈ আহিছে, আপোনাৰ মানে কামৰ পাৰদৰ্শিতা যথেষ্ট অসমত আছে, বাইদেউৰ কাৰণে হৈছে। বাইদেউ মানে আৰু অলপ ভাল কৰিবলৈ ক'লে আৰু অলপ ভাল কৰিবলৈতো কাটি দিয়ে। বাইদেউটো আমাক বহুতে সহায় কৰি দিছে, আগত এনেকুৱা বান এখনো বনালে, আকৌ দ্বিতীয়খন আমাৰতো আমাৰ মানে আমি মানে বাইদেউ ধন্যবাদ কৰি আছোঁ। হয় তো ভাও নালাগে কৈছোঁ যে এই য'ত জেগাটোত আছোঁ ধনশিৰি নদীৰ পাৰত হাঁহচৰা গাঁৱত, ইয়াতে বোলে নদীখন 1 কিলোমিটাৰমান সোমাই আহিলে আৰু গাঁৱৰ মানুহবিলাক ইয়াৰ পৰা উঠি উঠি যাব লগা হ'ল। কিন্তু আমি যি এই 800 মিটাৰ জিঅ'ব্ৰেক প্ৰটেকশ্যন কৰিলোঁ, বাইদেউয়ে কৰাইছে, বাইদেউয়ে মোক কোৱাৰ কাৰণে মই চেংচন দিছোঁ, বাইদেউয়ে ডেফিনেটলি কৰিছে। এতিয়া আৰু গৰাখহনীয়া হোৱা নাই, মানুহখিনি ইয়াত ষ্টেবল হৈ গ'ল। আৰু অলপ মই চেষ্টা কৰিব খুজিম নদীখন অলপ কাটি দি, নদী সিপাৰে যিটো যিখিনি মাটি আছে তাত অলপ যদি কাটি দি নদীখন আৰু অলপ আগুৱাই দিব পাৰোঁ, সমস্যাটো একেবাৰে শেষ হৈ যাব। য'ত এতিয়া আমি আছোঁ তাৰ নদীত বালি পৰি যাব, এই গাঁৱৰ মানুহখিনি আৰু ভৱিষ্যতে সুৰক্ষিত হৈ যাব, কেতিয়াবা জীৱবেগৰ প্ৰটেকশ্যনো নষ্ট হয়। বহুত বেছি পানীৰ সোঁতাহি গ'লে জীৱবেগো উঠি যায়, কিন্তু নদীখন যদি অকণমান আগুৱাই গুচি যায় তেতিয়া এই বৰ্তমান য'ত নদীখন আছে তাত বালি পৰি যাব, এই গাঁওখন ভালকৈ সুৰক্ষিত হ'ব, সেইটো কৰিবলৈ মই চেষ্টা কৰিম। কেৱল ইয়াতেই নহয়, চাওক এতিয়া আমি এনেকুৱা ভাবোঁ, আগতে অসমত 30-40 মথাউৰি বছৰত ভাঙে, আমি চেষ্টা কৰোঁ মাটিৰে মথাউৰি আৰু 60 চনৰ মথাউৰি, 70 চনৰ মথাউৰি, প্ৰত্যেকটো মথাউৰি নাভাঙাকৈ ৰাখিবলৈ আমাৰ কাৰণে কষ্ট। কিন্তু আমি চেষ্টা কৰোঁ মথাউৰি যাতে কম ভাঙে, মথাউৰি কম ভাঙিলেই পানী কম হয়, কম দেখা পায়। এতিয়ালৈকে ভগৱানে কৰিলে বৰাক ভেলীত পানী হৈছে, আৰু বৰাক ভেলীৰ কৰিমগঞ্জত য'ত পানী হৈছে তাত মথাউৰি নাই। এইবাৰ অলপ মথাউৰি তাতে কৰিম, কিন্তু মেক্সিমামত মথাউৰি কৰিব পৰা জেগাই নহয়। তাৰপাছত অকল আমাৰ ব্ৰহ্মপুত্ৰ ভেলীত পানী এবাৰ দেখিছোঁ হোজাই আৰু কামপুৰত, হোজাই জিলাত আৰু নগাঁও জিলাৰ কামপুৰত, 7 কিলোমিটাৰ মথাউৰি লাগে, সেইটো আমি ইতিমধ্যে কামেই আৰম্ভ কৰি দিছোঁ। আৰু হোজাইত 14 কিলোমিটাৰ মথাউৰি লাগে, আমি চেংচন ইন প্ৰিন্সিপল চেংচন দিয়ে দিছোঁ। গতিকে লাহে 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 পানী নেদেখা ৰাইজে হয়তো হ'ব, যিমানখিনি পাৰোঁ চেষ্টা কৰি আছোঁ। বাইদেউৰ কাৰণে হৈছে, মই জাষ্ট বাইদেউ দেখাব লৈ আহিছে, আপোনাৰ মানে কামৰ পাৰদৰ্শিতা যথেষ্ট অসমত আছে, বাইদেউৰ কাৰণে হৈছে। বাইদেউ মানে আৰু অলপ ভাল কৰিবলৈ ক'লে আৰু অলপ ভাল কৰিবলৈতো কাটি দিয়ে। বাইদেউটো আমাক বহুতে সহায় কৰি দিছে, আগত এনেকুৱা বান এখনো বনালে, আকৌ দ্বিতীয়খন আমাৰতো আমাৰ মানে আমি মানে বাইদেউ ধন্যবাদ কৰি আছোঁ।
ধন্যবাদ।